লাচিত বৰফুকন। লাচিত বৰফুকনৰ জন্মদিন প্ৰতি বছৰে 24 নৱেম্বৰত আমাৰ লাচিত দিৱস হিচাপে উদযাপন কৰা হয়। এইবেলি অসম চৰকাৰৰ তত্ত্বাৱধানত উদ্যোগত ৰাষ্ট্ৰীয়ভাৱে লাচিত বৰফুকনৰ এই যে অসমৰ যে জাতীয় বীৰ, আৰু অসমৰ বুলি ঠিক নকওঁ, ভাৰতবৰ্ষৰ বুলি নকওঁ, যিসকলে স্বদেশক ভাল পায়, স্বদেশক ভাল পোৱা বিশ্বৰ প্ৰতিটো জাতিৰ প্ৰতিটো ব্যক্তিৰ বাবে লাচিত এটা জ্বলন্ত উদাহৰণ, জ্বলন্ত নিদৰ্শন। আৰু আমাক লাচিতে যি পথ দেখাই গৈছে, সেই পথেৰেই আমি আমাৰ স্বদেশৰ যিকোনো কামত আমি আগবাঢ়ি যাব লাগিব। আৰু আমি আশা কৰোঁ এইবেলি অসম শিক্ষক প্ৰশিক্ষণ মহাবিদ্যালয়ৰ উদ্যোগত আমিও এক লাচিতৰ জীৱন দৰ্শনৰ ওপৰত ভিত্তি কৰি এটি শোভাযাত্ৰা আমি আৰম্ভ কৰিছিলোঁ। আমাৰ অসম মহাবিদ্যালয় হৈ গুৱাহাটী বিশ্ববিদ্যালয় লংকেশ্বৰ এৰি আহি আমাৰ গোটেই সকলো ছাত্ৰ ছাত্ৰীয়ে এই শোভাযাত্ৰাত অংশগ্ৰহণ কৰিছে। আৰু মই ভাবোঁ এইবেলি চৰকাৰৰ যি উদ্যোগ, এই উদ্যোগে প্ৰতিগৰাকী অসমীয়াৰ প্ৰতিগৰাকী অসমীয়াৰ মনত লাচিত আছে, আৰু সেই লাচিতগৰাকী এইবাৰ জাগ্ৰত হৈ উঠিছে। প্ৰতি আজি চাওক, আমি ভাৰতবৰ্ষৰ আজি নতুন দিল্লীত অনুষ্ঠান আছে, আমাৰ অসম চৰকাৰৰ উদ্যোগত প্ৰধানমন্ত্ৰীয়েও নিজে অংশগ্ৰহণ কৰিব। আমি প্ৰতিগৰাকী অসমীয়ালৈ আজি লাচিত দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ।